হেল্ল' এভৰিওৱান, আজি মই আপোনালোকলৈ লৈ আহিছোঁ কঁঠালৰ জেলি। কঁঠালটো সকলোৱে খায়, কিন্তু এবাৰ জেলি বনাইও খাই চাবচোন। মোৰ ভিডিঅ'টো যদি ভাল লাগে তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি অল কৰি দিব। ইয়াৰ বাবে প্ৰথমে আমাক লাগিব পকা কঁঠাল। কঁঠালৰ গুটিবোৰ উলিয়াই লৈছোঁ। জোখত চেনি, এফাল নেমু ৰস আৰু পানী, পানীৰ জোখ অনুযায়ী দিব। এতিয়া প্ৰথমে কঁঠালখিনি ইয়াত দি দিম। জোখ অনুযায়ী পানীখিনি তাৰপিছত দি দিম। এতিয়া ঢাকনিখন দি দিম আৰু অলপ উতলিবলৈ দিম। এতিয়া ঢাকনিখন খুলি চাম। এইখিনি হৈ গৈছে। এতিয়া ৰসখিনি চাকি ল'ম, গেছটো অফ কৰি দিম। চেনিখিনি দি দিছোঁ গেছটো অন কৰি। উতলাই ল'ম অলপ। হাতাখনেৰে অকণমান লৰাই দিম যাতে চেনিখিনি ধুনীয়াকৈ গলি যায়। চেনিখিনি গলি যোৱাৰ পিছত গেছটো অফ কৰি ল'ম। চেনিখিনি আকৌ চেকি ল'ম, কাৰণ কেতিয়াবা চেনিখিনি লেতেৰা থাকে, চাকি দিলে সেইবোৰ আঁতৰি যায়। ইয়াত নেমু ৰসখিনি দি দিম, অন কৰি ল'ম। কেৰাহীখন পাতি দিওঁ। ধুনীয়াকৈ উতলি অহাৰ পিছত এতিয়া ছাইডে ছাইডে ওলোৱা ফেনবোৰ কাঢ়ি দিম, কাৰণ ফেনবোৰ থাকিলে জেলিখিনি সহজে বেয়া হৈ যায়। লাহে লাহে কাঢ়ি দিম। আধা ঘণ্টামান হৈ যোৱাৰ পিছত আমাৰ জেলিখিনি হৈ গৈছে। অকণমান ঠাণ্ডা হোৱাৰ পিছত বটলত ভৰাই দিম। জেলিখিনি ঠাণ্ডা হোৱাৰ পিছত শুকান বটল এটাত ভৰাই ল'ম। মই বটলটো ৰ'দত শুকুৱাই লৈছিলোঁ। এই জেলিখিনি হৈ গ'ল, খালি এতিয়া গৰম হৈ আছে, অলপ ঠাণ্ডা হোৱাৰ পিছত খাব পাৰিব।